মায়ে মানে কুকিজ বিস্কুটটো জানাতো, এই কুকিজ বিস্কুটটো দাদাক দিলে আৰু মোক দিলে, মোক গাখীৰৰ লগত দিলে, তাকো গাখীৰৰ লগত দিলে। মই ইমানে উৎপতীয়া চাবা হা, কুকিজ বিস্কুটটো খাই গুড়িবোৰ ওলায় ন, মই বোলো এইটো ক'ৰবাত টেষ্টিং কৰোঁ নেকি, দিলো দাদাৰ চকুত মাৰি পেলাই। নমস্কাৰ, মই ভাস্কৰ আৰু মই আজি উপস্থিত আছোঁ শকুন্তলা ধাৰাবাহিকখনৰ মায়া অৰ্থাৎ বৰষা ভট্টাচাৰ্যী বাৰ সৈতে। মই বাৰ ঘৰত আছোঁ উপস্থিত আৰু বহুত বৰষুণে তিতিলোঁ, বৰষুণে তিতি দি আহি অৱশেষত বাৰ ঘৰ পালোঁ আৰু বা আছে মোৰ লগত, বা স্বাগতম জনাইছোঁ আপোনাক। থেংক ইউ ছ' মাছ, সকলোলৈ নমস্কাৰ জনাইছোঁ। হয়, যিহেতু বা আপুনি শকুন্তলা ধাৰাবাহিকখনৰ মায়াৰ চৰিত্ৰটো কৰি আছে, গতিকে এই চৰিত্ৰটোৰ বিষয়ে ক'ব নেকি? চৰিত্ৰটো প্ৰথম যেতিয়া মোক সুনেনা বাই মোক কেৰেক্টাৰটোৰ বিষয়ে কৈছিলে আমাৰ ডাইৰেক্টৰ, তেতিয়া মই প্ৰথমে অলপমান মোৰ ভয়ো লাগিছিলে, কাৰণ নেগেটিভ কেৰেক্টাৰ কেতিয়াও কৰা নাই মই, মানুহজনীও নেগেটিভ ইমান নহয়, মানে মই ইমান ভাবিবও ভাল নাপাওঁ, হেপ্পী হেপ্পী থাকি ভাল পাওঁ। তাৰপিছত বাই যেতিয়া ক'লে মই প্ৰথমতে চিন্তাই হৈ গ'ল, মানে কেৰেক্টাৰটো নেগেটিভ হ'ব মানুহে বা কি ভাবে কেনেকুৱা হয়। তাৰপিছত অলপ চিন্তা কৰিলোঁ, বাৰ লগতো ভালকৈ ডিছকাছ কৰিলোঁ যে কেনেকুৱা কৰোঁ নে নকৰোঁ বা কি হ'ব। তেতিয়া বায়ে মোক বহুতখিনি কথা ক'লে যে তুমি যদি নেগেটিভ কেৰেক্টাৰ কৰাও, কেৰেক্টাৰটো বহুত ভাৰ্চেটাইল, মানে তোমাৰ ভাল বেয়া তোমাৰ কেৰেক্টাৰটো তুমি বহুতখিনি নিজৰ স্কিলছ দেখাব পাৰিবা। তো সেইখিনি গোটেই কথা গুৰুত্ব ৰাখি মই কেৰেক্টাৰটো চুজ কৰিলোঁ আৰু একচেপ্ট কৰিলোঁ আৰু বোলো কৰোঁ, কেৰেক্টাৰটো কৰি চাওঁ, ৰিস্ক এটা লৈ চাওঁ। কিন্তু এতিয়ালৈকে মই কমেণ্টছ পঢ়ি থাকোঁ, বহুত গালি খাইছোঁ, কিন্তু গালিবোৰো এটা ফালেৰে মোৰ ভালেই লাগিছে, কাৰণ কিয় হয়তো মই কেৰেক্টাৰটোক জাষ্টিফাই কৰিব পাৰিছোঁ, ধৰা একদম কি কি কোৱা নাই মানে, তাৰপিছত ঘৰৰ পৰা উলিয়াই দিব লাগে, মাজে মাজে গাটো লাগে অলপমান, মানে একদম পাৰ্চনেলি গুচি গ'লে গাত লাগি যায়, কিন্তু তাৰপিছত হ'ব নাই মোৰ কেৰেক্টাৰটোক কৈছে আৰু মোৰ এটা চাইডেৰে ভাবিলে ভালো লাগে। হয়, মই সেইটো ভাবোঁ যে 100% নহ'লেও ক'ৰবাত 70% পাৰিছোঁ চাগে, সেইকাৰণে মানুহে মোক ভাবিছে গালি দিব পাৰি বুলি আৰু, চ' মোৰ সেইটোত এটা ছেটিছফেকশ্যনো আছে নোহোৱা নহয়। নলবাৰীত আছিলোঁ, দেউতাৰ চাকৰি আমাৰ ট্ৰান্সফাৰ হোৱা চাকৰি, গতিকে আমাৰ চাকৰি দেউতাৰ ট্ৰান্সফাৰ যিহেতু হৈ থাকে আমি এটা জেগাৰ পৰা এটা জেগা শ্বিফ্ট হৈ থাকোঁ। নলবাৰীত এটা কাল কটাইছোঁ, মোৰ বহুত মেমৰিজ নাই নলবাৰীত, কাৰণ বহুত সৰুতে নলবাৰীৰ পৰা গুচি আহিলোঁ আমি তাৰ পৰা, কিন্তু মোৰ দেউতাৰ অৰিজিনেল ঘৰ নলবাৰী, আমি এতিয়াও গাঁৱলৈ গৈ থাকোঁ। নলবাৰী আপোনাৰ বাটচৰ বুলি কয়, বাটচৰ কালী মন্দিৰ খুব ফেমাছ বুলি ক'ব পাৰি, বিখ্যাতে হয় কালী পূজাৰ বাবে। চ' আমাৰ তাৰে ওচৰতে ঘৰজোৰ পুখুৰী পাৰ বুলি কয়, তো আমি কালী পূজা হওক বিহু হওক সদায় আমি গাঁৱৰ ঘৰলৈ প্ৰথম মানে মন পৰে, নলবাৰীয়া ছোৱালী একদম, গতিকে তাত থাকিলোঁ। তাৰ পৰা আমি দেউতাৰ বৰপেটালৈ ট্ৰান্সফাৰ হ'ল, তাৰপিছত আমি বৰপেটাত থাকিলোঁ, মোৰ স্কুলীয়া জীৱন তাত আৰম্ভ হ'ল, স্কুলৰ ক্লাছ ছিক্সলৈকে মই বৰপেটাত পঢ়িলোঁ। তাৰপিছত আমি ফাইনেলি দেউতাই ডিচাইড কৰিলে যে এনেকৈ আমি লগত ট্ৰান্সফাৰ হৈ থাকিলে প্ৰব্লেম হয়তো, গতিকে আমাক শ্বিফ্ট কৰি দিলে গুৱাহাটী। 2004 আমি আহিলোঁ, ক্লাছ 7 পৰা 10 ইয়াতে মই পঢ়িলোঁ, 11-12 ইয়াতেই কৰিলোঁ, গ্ৰেজুৱেশ্যন মই হেণ্ডিক গাৰ্লছ কলেজৰ পৰা কৰিলোঁ, মাষ্টাৰ্ছ মই বম্বে শ্বিফ্ট হৈ গ'লোঁ, মাষ্টাৰ্ছ মই বম্বেৰ পৰা কৰিলোঁ। তাৰপিছত চাকৰি কৰিলোঁ, মাজে মাজে গুৱাহাটী আহি থাকোঁ, তাতেও চাকৰি কৰিলোঁ, মই ৰিচাৰ্চৰ কাম কৰোঁ। তো মোৰ ৰিচাৰ্চটো বেছিকেলি আমি হিষ্টৰিকেল বেকগ্ৰাউণ্ডৰ হয়, চ' মোৰ ৰিচাৰ্চ ৱৰ্কবিলাক হিষ্টৰীৰ ওপৰতে হয়, হিষ্ট্ৰীৰ ৰিচাৰ্চ ৱৰ্ক কৰি থাকোঁ, তো সেইটো আমাৰ প্ৰজেক্ট ৱৰ্ক কাম হয়। চ' এতিয়া বৰ্তমান ৱৰ্ক ফ্ৰম হোম, গতিকে ঘৰত আছোঁ, তো শকুন্তলাৰ সময়তো ঘৰত আছিলোঁ, গতিকে সময় দি পেলাই মই চিৰিয়েলখন কৰিব পাৰিলোঁ আৰু। পিতৃ মাতৃৰ নামটো? মোৰ দেউতাৰ নাম প্ৰবীৰ চন্দ্ৰ ভট্ট, মোৰ মাৰ নাম দীপালী ভট্ট, মোৰ দাদা এজন আছে, দাদাৰ নাম বিশ্বজিৎ ভট্ট, আৰু মোৰ এটা কুকুৰ আছে, কুকুৰটোৰ নাম মেগী। মেগী খাই ভাল পায় নেকি? মই মেগী নাজানো, তাক আনি পেলাই কিবা ভাল লাগিল, প্ৰথমতে বোলে মেগী বুলিয়ে মাতোঁ, মাতিয়ে দিলোঁ। তাৰপিছত কিন্তু এতিয়া মৰমতে আচল নামেৰে তাক কোনো নামাতোঁ, চবে মানে মৰমতে কিবা কিবি ঢেৰ নাম দি দিওঁ, সি কিন্তু গম পাইছে যে অঁ তাইকে মাতিছোঁ বা সেয়া কৰিছোঁ আৰু এনেকুৱা। আৰু আপোনাৰ বাৰ্থডে কেতিয়া? মোৰ বাৰ্থডে 27 অক্টোবৰ আহি আছে মানে, আহি আছে। আৰু আপোনাৰ নিকনেম কি বাৰু? মোৰ নিকনেম তেনেকুৱাকৈ নাই, দেউতাই মা বুলি মাতে, মায়ো মা বুলিয়ে মাতে, মামাহঁতেও সেনেকৈ, মোৰ এজন মামা প্ৰণৱ মামা, প্ৰণৱ মামাই মোক মাতো বুলি মাতে, সৰু মামাই মোক জোকাই থাকে বেলেগ বেলেগ নামেৰে, দখলাখাৰ বুলিও মাতে, কিবা কিবি ঢেৰ আৰু, মামাই যদি এইটো চাই গম পাব, সৰুৰ পৰাই দখলাখাৰ মাতে, এনেকৈ মাতি থাকে। তাৰপিছত মাহীহঁতেও মানে তাত এটা মৰম দেখা পাওঁতো ভাল লাগে মানে জোকালে, গতিকে মাহীহঁতেও চবে মানে মা মাতো সেনেকৈয়ে মাতে আৰু। এই আৰু মই মামাহঁতৰ ফালে মানে মোৰ একচুৱেলি কি হয়, সৰু কালটো মই বেছিভাগ মামাহঁতৰ ঘৰত মানে কটাইছোঁ, গতিকে মই মামাহঁতৰ ঘৰ অতিকে প্ৰিয়, মাহীহঁতৰ হওক মামাহঁতৰ হওক অতিকে প্ৰিয়, গতিকে মানে
সেয়ে আৰু মামাহঁতে খুব মৰমত মানে যি টি নামেৰে মাতে ঘৰত মাটোৱে বেছিকে মাতে আৰু মাতো মা এনেকে চলে নিক নেম মোৰ ধৰা বন্ধা এনেকুৱা নাই আৰু মানে যোনে যি মাতে যোনে যি মাতে যোনে যি মাতে আৰু আপুনি অভিনয়লৈ কেনেকে আহিলে অভিনয় মোৰ সৰুৰ পৰাই মই কৰিছিলোঁ স্কুলত থাকোঁতে তোমাৰ আমাৰ একাংকিকা নাটবোৰ হৈছে একাংকিকা নাট কৰোঁ মই ডান্সো কৰোঁ একচুৱেলি মই কথক নৃত্যত মই বিশাৰদ কৰিছোঁ মৰমী মেধি মেম মোৰ গুৰু তাৰপিছত মই এক্টিঙো সেনেকৈ মানে একাংকিকা নাটবোৰ কৰি থাকোঁ স্কুলত থাকোঁ তাৰপিছত এখন তোমাৰ খুব মানে কৰিছিলোঁ সেইখন য'তেই কৰোঁ মানে নাটকখন কম্পিটিশ্যন য'তেই কৰোঁ মই মানে অভাৰঅল মই অল অসমত য'ত য'ত কৰিছোঁ সদায় শ্ৰেষ্ঠ শিশুশিল্পী পাওঁ আৰু নাটকখনৰ নাম কি আছিলে নাম আছিলে তেজেধোৱা কলম যদি মানে কোনোবা মানে বৰপেটা মানুহে বেছিকৈ জানিব কাৰণ মই বৰপেটাতে মানে মোৰ অভিনয় হওক মোৰ নৃত্যৰ জীৱন হওক মই আৰম্ভ কৰিছিলোঁ একদম সৰুৰ পৰাই তেওঁলোকে জানিব তেজেধোৱা কলম বুলি ক'লে তেওঁলোকৰ মনত পৰিব আৰু নাটক পিছত তোমাৰ সেনেকৈ অভিনয় কৰি ভাল পাওঁ মোৰ মা দেউতাই অভিনয় কৰিছিলে তো সেইটো হয়তো মই বাই বাৰ্থ অলপমান পাইছোঁ অভিনয়টো কিন্তু ডান্স আমাৰ ঘৰত কোনো কৰা নাছিলে আমাৰ বংশতে নাই ময়ে মানে প্ৰথম নৃত্যশিল্পী বুলি ক'ব পাৰি আমাৰ ঘৰৰ পিছলৈকে নাজানো আৰু কিন্তু অভিনয়ত মোৰ মাৰ ফালতো মোৰ মামাহঁতে মোৰ ককা সকলোৱে অভিনয় কৰিছিলে মোৰ দেউতাৰ ছাইডতো অভিনয়ত মানে মোৰ খুৰাহঁতে কৰিছিলে মোৰ সৰু খুৰাই খুব ধুনীয়া ঢোল বজায় তো মোৰ মানে সেই মানে পৰিৱেশটো সাংস্কৃতিক পৰিৱেশটো মই দুইখন ঘৰতে পাইছোঁ বিশেষকৈ মোৰ মামাহঁতৰ ঘৰত মই পাইছোঁ মানে ঘৰত এটা সাংস্কৃতিক পৰিৱেশ এটা আছে পৰিৱেশ এটা আগৰ পৰাই আছিলে মোৰ মা দেউতাই মোক ধুনীয়া এটা সাংস্কৃতিক পৰিৱেশ ঘৰতে বনাই দিছিলে দেউতাই মানে মোক সদায় উৎসাহ দিছিলে মায়ো উৎসাহ দিয়ে তুমি মই ডান্সেই হওক বা এক্টিঙেই হওক কোনোদিন মোক সেইটো মানে পঢ়া আছে বুলি তুমি এইটো কমকৈ কৰা বুলি নকয় দুয়োটা সদায় মানে সমান্তৰালভাৱে কেনেকৈ চলাই যাব লাগে তাৰ বাবে সদায় মোক উৎসাহ যোগাইছিলে সৰুতে কেনেকুৱা আছিলে উৎপতীয়া শান্ত কেনেকুৱা আছিলে মই শান্ত একদম নাছিলোঁ দেই অলপ উৎপতীয়া আছিলোঁ উৎপতীয়া মানে উৎপতীয়াই আৰু উৎপাত মানে মই এনেই তোমাক এটা ইনচিডেণ্ট কওঁ আৰু মই সদায় মানে সৰুতে আৰু ডাইনিঙৰ ওপৰত বহি পেলাই তোমাৰ চাহ হওক ভাত হওক সদায় ডাইনিঙৰ ওপৰত বহি পেলাই ৰজা টাইপ আৰু ডাইনিঙৰ ওপৰত বহিম বাকী চবে চেয়াৰত বহি সিদিনাখন মানে কি হ'ল মায়ে মানে কুকিজ বিস্কুটটো জানা তুমি এই কুকিজ বিস্কুটটো দাদাক দিলে আৰু মোক দিলে মোক গাখীৰৰ লগত দিলে তাকো গাখীৰৰ লগত দিলে মই ইমানে উৎপতীয়া চাবাহা কুকিজ বিস্কুটটো খাই গুড়িবোৰ ওলাই ন মই বোলো এইটো ক'ৰবাত টেষ্টিং কৰোঁ নেকি দিলো দাদাৰ চকুত মাৰি পেলাই কুকিজ বিস্কুটৰ গুড়িটো মানে সেনেকুৱা ধৰণৰ উৎপাতবোৰ কৰোঁ বহুত মাৰ খাইছোঁ মই বেছিকৈ মাৰ খাইছোঁ দাদা ইমান নাখায় আৰু এটা তোমাৰ আছিলে মই স্কুলত এতিয়া ক্লাছ ফ'ৰ ফাইভ মানত আৰু স্কুলৰ পৰা আহি পাওঁ মায়ে ধুনীয়াকৈ ভাত চাত থৈ দিয়ে কেতিয়াবা মায়ে আমাক ৰৈ থাকে আৰু আহি পোৱাৰ পিছত মায়ে আমাৰ লগত মানে আমি ভাত খোৱাৰ পিছত মায়ে শুবলৈ মানে ৰেষ্ট লয় পিছত মানে মই মাক কোৱা ক'লোঁ মা তুমি শুবলৈ যোৱা মই নিজেই ভাত খাওঁ আপুনি ঠিকেই আছে তাই খাব চাগে আজিকালি ডাঙৰ হৈছে খাব পাৰে তো মায়ে মানে আহি পেলাই সদায় কাঁহীখন চাই মই ধুনীয়াকৈ ভাত চাত খাওঁ মা মানে ভেৰি হেপী মই আগতে এনেই ভাত চাত ভাল নাপাওঁ ইমান তো মায়ে মানে জানে যে এই ভাত খাই ইমান ভাল নাপায় কিন্তু এইকেইদিন ইমান ধুনীয়াকৈ ভাত খাইছে তাৰপিছত এদিন আমাৰ মানে ঘৰতে কাম কৰা বা এজনী আছিলে বায়ে মানে ভাবিলে কি ওপৰবোৰ চাফা কৰি দিওঁ চাজা আছিলে ঘৰত চাজাবোৰ থাকে যে ওপৰত এনেকৈ সাৰি দিলে গোটেইখন ভাত ওলাইছে তাৰমানে মই কি কৰোঁ এই তোমাৰ ভাতৰ এনেকুৱা লাডু লাডু বনাই বনাই মই নাখাওঁ এইবোৰ তোমাৰ কিটচেনৰ টেবুলে চেবুলে উঠি পেলাই চব এনেকৈ চাজাত লাইন কৰি কৰি থৈ দিওঁ আৰু সেইবোৰ তোমাৰ এন্দুৰ চেন্দুৰে আহি পেলাই লুটিয়াই দিয়ে বা ককৰজে খাই পেলাই পেলাই বায়ে সেইখিনি দেখিলে খুব মাৰ খাইছোঁ দেই সেইদিনা মাৰ খুব মাৰ খাইছোঁ আৰু আপোনাৰ খং কেতিয়া উঠে বাৰু এই খংটো মোৰ বেয়া মোৰ পটককৈ খং উঠে মোৰ পেচেঞ্চ লেভেলটো অলপ কম এতিয়া অলপ হ'ল বয়সৰ লগত আহিল এতিয়া পেচেঞ্চ লেভেলটো খংটো মানে মোৰ এই সময়ত নাহিলে মোৰ মই নিজে খুব পাংচুৱেল সময়ৰ খুব মানে মই সময়ক খুব মূল্য দিওঁ সেই সময়ত নাহিলে তোমাৰ কামটো কোৱামতে নকৰিলে বা মই নিজে কোৱামতে কৰিব নোৱাৰিলে তেতিয়া মোৰ নিজৰ ওপৰতো খং উঠে ছেইম থিং যদি কোনোবা বেলেগে কৰে মোৰ সেইটো কথাটো খং উঠে মানে মোৰ শ্বৰ্ট টেম্পাৰ্ড অলপমান তো সেইবোৰ বস্তুত মোৰ খং উঠে আৰু আপুনি কি কৰি ভাল পায় কি কৰি ভাল পাওঁ মানে মই ৰান্ধি ভাল পাওঁ কি ৰান্ধি ভাল পায় যিকোনো মানে মই দুপৰীয়া থাকিলে ঘৰত যেতিয়াই থাকোঁ দুপৰীয়া লাঞ্চটো ময়ে বনাওঁ কেতিয়াবা ৰাতিও বনাওঁ মই বনাই ভাল পাওঁ আৰু আমাৰ অসমীয়া খাদ্য হওক বাহিৰৰ কিবা চাইনিজ খানা হওক বনাই ভাল পাওঁ পঢ়ি ভাল পাওঁ কি খাই ভাল পায় খাৰ খাই খুব ভাল পাওঁ আৰু কচুপাত যিটো আমাৰ কোমল কচুপাত আছে এই দুটা বস্তু মোৰ খুবেই প্ৰিয় বাকীবোৰ এইবোৰ চলে আৰু কিন্তু এই দুটা মানে ভাল লাগে আজিও আমাৰ দুপৰীয়া সাজত খাৰ আছিলে গাঁৱলীয়া ফুল গাঁৱলীয়া কি কৰি বেয়া পায় কৰি বেয়া পাওঁ মই তেনেকুৱা মোৰ বেয়া পোৱা বস্তু নাই কিন্তু মই অলপমান এই মই এই ফুৰিব এনেই মানে প্লেনিং যে কৰে যে আজি অ'ত ফুৰিব যাম তাত ত'ত ফুৰিব যাম মই সেই বস্তুটো অলপমান টান পাওঁ মানে আজি যদি মই ফুৰিব গৈছোঁ আৰু নেক্সট একমাহমানলৈকে মই ক'তো নাযাওঁ আৰু মই ঘৰতে থাকি মই ঘৰচীয়া প্ৰাণী মানে মই ঘৰচীয়া প্ৰাণী ঘৰতে থাকি ভাল পাওঁ ঘৰতে মাহঁতৰ লগত দেউতাহঁতৰ লগত যিখিনি সময় মই গুৱাহাটীত থাকোঁ মা দেউতাৰ লগত
বা দাদাহঁতৰ লগত এনেকৈ সময় মানে পৰিয়ালৰ লগত সময় কটাই মই খুব ভাল পাওঁ। আৰু ভৱিষ্যত পৰিকল্পনা কি কৰা আপুনি? মোৰ তেনেকুৱা একো ভৱিষ্যত পৰিকল্পনা মই কৰি কৰা নাই বা মই ইমান কৰিম কৰি থাকিব লাগে বুলি নাভাবোঁ। মোৰ যিহেতু জবত আছোঁ মই এক্টিং কৰি ভাল পাওঁ, দুটা চলি থাকে। তাৰপিছত এটা মোৰ এইম এটা আছে, যিটো মোৰ দেউতাৰ এটা খুব সপোন এটা আছে মোক লৈ পেলাই, সেই সপোনটো পূৰণ কৰিবৰ কাৰণে মই মোৰ অপ্ৰাণ চেষ্টা চলাই আছোঁ। এতিয়া বৰ্তমান ক'ব গ'লে সেইটোৱে মোৰ পৰিকল্পনা, কিন্তু এপাৰ্ট ফ্ৰম ডেট মই ইমান আৰু মানে এইখিনি বয়সত এইটো কৰিম এইটো কৰিম মোৰ এনেকুৱা পৰিকল্পনা নাই। সেইটো মোৰ ছিক্ৰেট আৰু সেইটো যেতিয়া হৈ যাব এক দুই বছৰত ৰাইজে কাটি ভগৱানে কৰক আপোনালোকে আশীৰ্বাদ কৰিব যাতে হয়, হ'লে আপোনালোকে নিশ্চয় গম পাব। হয় হয় নিশ্চয় ধন্যবাদ বা আপোনাৰ যি সপোন আপোনাৰ সপোন বাস্তৱ ৰূপায়িত হওক তাৰে কামনা কৰিছোঁ আৰু ইমানখিনি সময় দিয়াৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। তোমালোকে যে আজি আহিলা আমাৰ ঘৰলৈ মোৰ খুব ভাল লাগিছে, এই বৰষুণত তিতি মেলি আহিছা, অহাৰ কাৰণে থেংক ইউ। আৰু অসমৰ ৰাইজক মই থেংক ইউ কৈছোঁ ইমান মৰম দিয়াৰ বাবে। ধন্যবাদ।